নমস্কাৰ বন্ধুসকল, পলাশ জ্যোতি ইউটিউব চেনেললৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমাৰ ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম আপোনালোকে কেনেদৰে এখন ফ্ৰী সোলাৰ লৈ আহিব পাৰিব আপোনাৰ ঘৰলৈ। বন্ধুসকল, সেই সোলাৰখন যদি লৈ আহে তেতিয়াহ'লে আপোনাৰ ঘৰত যদি কাৰেণ্ট নাথাকিলেও আপুনি ফেন চলাব পাৰিব, লাইট জ্বলাব পাৰিব আৰু আপোনাৰ ঘৰত থকা ইনভাৰ্টাৰটো চাৰ্জ কৰিব পাৰিব। বন্ধুসকল, এই ফ্ৰী সোলাৰখন যদি আপোনাৰ ঘৰলৈ লৈ আহে তেতিয়াহ'লে আপোনাৰ বহুতো সুবিধা হ'ব। বন্ধুসকল, এই ফ্ৰী সোলাৰখন লাভ কৰিবলৈ আপোনালোকে এই সোলাৰ ছিষ্টেমটো আপোনালোকে লাভ কৰিবলৈ কেনেদৰে আপোনালোকে আবেদন কৰিব লাগিব সম্পূৰ্ণ প্ৰচেষ্টা আজি আমাৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই দিবলৈ যত্ন কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক। আপোনালোকে যদি ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলো বন্ধু বান্ধৱীলৈ আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। বন্ধুসকল, আপোনালোকে আবেদন কৰিব লাগিব এই সোলাৰখন লাভ কৰিবৰ বাবে। চৰকাৰৰ পৰা সোলাৰ দি আছে বন্ধুসকল। এই সোলাৰখন আপোনালোকে লাভ কৰিবলৈ হ'লে এতিয়াই আপোনালোকে এপ্লাই কৰিব লাগিব। তেতিয়াহে আপোনালোকে সোলাৰ ছিষ্টেমটো ঘৰত লাভ কৰিবলৈ সক্ষম হ'ব। তেওঁলোকৰ মানুহ আহি পেলাই আপোনাৰ ঘৰত সোলাৰ ছিষ্টেমটো ফিটিং কৰি থৈ যাব। আপুনি কাৰেণ্ট নহ'লেও সেই সোলাৰখনৰ জৰিয়তে আপুনি ঘৰত ফেন চলাব পাৰিব, লাইট জ্বলাব পাৰিব, ইনভাৰ্টাৰ চাৰ্জ কৰিব পাৰিব আৰু সকলো কাম যি কাৰেণ্টত কৰে সকলো কাম সেই সোলাৰখনৰ জৰিয়তে আপোনালোকে কৰিব পাৰিব। বন্ধুসকল, আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাই দিম আমি কেনেদৰে আবেদন কৰিব পাৰিব এই সোলাৰ ছিষ্টেমৰ বাবে। সেয়েহে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক বন্ধুসকল। আৰু যদি আমাৰ চেনেলটোলৈ আপোনালোকে প্ৰথম আহিছে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, কিয়নো এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ সদায় আপোনালোকে অসমীয়াত আমাৰ চেনেলৰ জৰিয়তে উপভোগ কৰিব পাৰিব। বন্ধুসকল, আহক তেতিয়াহ'লে আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে এই ফৰ্মখন যেন দেখা পাইছে, এই ফৰ্মখন ফিল আপ কৰি আপোনালোকে জমা কৰিব লাগিব। বন্ধুসকল, আপোনালোকে ক'ত জমা কৰিব লাগিব, কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব আৰু আপোনালোকে ফৰ্মখন ক'ৰ পৰা কেনেদৰে পাব, মই ভিডিঅ'টো শেষত আপোনালোকক সকলো কথা কৈ দিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক। বন্ধুসকল, আপোনালোকে ফৰ্মখন এতিয়া কেনেদৰে ফিল আপ কৰিব পাৰিব। বন্ধুসকল, ইয়াতে দেখা পাইছে আপুনি কনজিউমাৰ ID ন, তাৰপিছত কেটেগৰী অফ কনজিউমাৰ আপোনালোকে কিহৰ কাৰণে বিচাৰিছে ইয়াত কনজিউমাৰ কেটেগৰীটো লিখি দিব। তাৰপিছত বন্ধুসকল, ইয়াতে দেখিছে বন্ধুসকল, আপুনি যদি আপোনাৰ ঘৰখনৰ বাবে বিচাৰিছে, যদি ইণ্ডাষ্ট্ৰিয়েল বন্ধুসকল আপোনালোকে যদি নহ'বা আদাৰ কিছুমান বা ছ'চিয়েল ছেক্টৰৰ কাৰণে বিচাৰিছে আপোনালোকে সোলাৰখন, তেতিয়াহ'লে ছ'চিয়েল ছেক্টৰত দিব। যদি আপোনালোকে ঘৰৰ বাবে বিচাৰিছে তেতিয়া প্ৰথম অপশ্যন দেখিছে ৰেচিডেঞ্চিয়েল, আপোনালোকে ইয়াতে চিম্পলি ক্লিক কৰি দিব। তাৰপিছত বন্ধুসকল, আপোনালোকে ইয়াত দেখা পাই আছে নেম অফ এপ্লিকেট। বন্ধুসকল, আপোনালোকে যিজনৰ নামত ফিল আপ কৰিব বিচাৰিছে, আপুনি আপোনাৰ নামত যদি ফিল আপ কৰিব বিচাৰে তেতিয়াহ'লে আপোনাৰ নামটো ইয়াত লিখিব। তাৰপিছত আপোনালোকে ইয়াতে এড্ৰেছটো দিব। এড্ৰেছটো দিয়াৰ পিছত বন্ধুসকল আপোনালোকে ইয়াতে পিন দেখা পাই আছে, আপোনাৰ পিন নম্বৰ দিব, আপোনাৰ মোবাইল নাম্বাৰটো ইয়াত দিব। তাৰপিছত বন্ধুসকল আপোনাৰ ইমেইল ID আছে, ইমেইল ID দিব। বন্ধুসকল, আপোনাৰ কিমান লোডৰ ল'ব বিচাৰিছে ইয়াতে লিখি দিব বন্ধুসকল। তাৰপিছত বন্ধুসকল, আপোনালোকে ইয়াতে কেবল ইয়াতে দেখা পাই আছে ছিংগুল ফেজৰ ল'ব বিচাৰিছে নে 3 ফেজৰ। বন্ধুসকল, আপোনাৰ যদি ছিংগুল ফেজৰ ল'ব বিচাৰে প্ৰথম অপশ্যনটোত ৰাইট চিন দি দিব বন্ধুসকল, আৰু যদি 3 ফেজৰ ল'ব বিচাৰে এইটো অপশ্যনৰ ৰাইট চিন দিব। তাৰপিছত বন্ধুসকল, ইয়াতে দেখা পাইছে কিমান ভল্টেজৰ আপুনি ল'ব বিচাৰিছে, 12 নম্বৰটোত কৈছে আপুনি কিমান ভল্টেজৰ ল'ব বিচাৰিছে। যদি আপোনালোকে ইয়াতে 230 ভল্টেজ বিচাৰে তেতিয়াহ'লে এই প্ৰথম অপশ্যনটোত, 440 হ'লে প্ৰথম 2 নম্বৰ অপশ্যনটোত এনেদৰে আপোনালোকে ইয়াতে ক্লিক কৰি ল'ব, ৰাইট চিনডাল দি ল'ব বন্ধুসকল। তাৰপিছত আপোনালোকে ইয়াতে ধুনীয়াকৈ সকলোবোৰ ফিল আপ কৰিব। আপোনালোকে বন্ধুসকল, মই এইখিনিলৈকে দেখাই দিছোঁ আপোনালোকে কেনেদৰে ফিল আপ কৰিব পাৰিব, বাকীখিনি আপোনালোকে ফিল আপ কৰি ল'ব। মই গোটেইখিনি কেনেদৰে ফিল আপ কৰি দেখাই দিবলৈ হ'লে ভিডিঅ'টো বহুত দীঘলৈ গুচি যাব বন্ধুসকল। সেয়েহে আপোনালোকে পাছৰখিনি আপোনালোকৰ ফিল আপ কৰি ল'ব ধুনীয়াকৈ বন্ধুসকল। মই এইখিনিলৈকে আপোনালোক দেখাই দিলোঁ বন্ধুসকল। আপোনালোকে ফৰ্মখন ফিল আপ কৰি আপোনালোকৰ কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব বন্ধুসকল, আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিলে ফৰ্মখনৰ লগতে আপোনালোকে দেখা পাব। ইয়াতে দেখা পাই আছে ডকুমেণ্ট কি লাগিব। আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰি ইয়াতে ডকুমেণ্ট কি লাগিব আপোনালোকে ইয়াতে দেখা পাব। 4টা অপশ্যন আছে, এই অপশ্যনকেইটা আপোনালোকে ডকুমেণ্টকেইটা আপুনি গাঁঠি দিব। ইয়াত দেখা পাই আছে আপোনালোকে যিটো আপোনালোকৰ ইলেক্ট্ৰিচিটি বিল আছে, ইলেক্ট্ৰিক কাৰেণ্ট যদি ঘৰত থকা কাৰেণ্টৰ যিখন বিল আপোনালোকৰ, সেই বিলখন আপোনালোকে জেৰক্স কপি এটা দি দিব। আৰু যদি থাকিলে দিব, নাথাকিলে আপোনালোকে ইয়াত ন' দিব, যদি ইয়াত থাকে য়েছ দিব বন্ধুসকল। তাৰপিছত আপোনালোকে এইকেইটা বাকীকেইটাও চাই ল'ব। ইয়াতে আপোনালোকে এখন লেটাৰ দিব লাগিব, অথৰিটি অফ প্ৰচেছ ৰুফটপ প্লেন এৰিয়া বন্ধুসকল। আপোনালোকে এখন লেটাৰো লিখি দিব লাগিব। তাৰপিছত বন্ধুসকল, আপোনালোকৰ আইডেণ্টি প্ৰুফ হিচাপে দেখিছে আইডেণ্টি প্ৰুফ অফ এপ্লিকেণ্ট, আপোনালোকে আইডেণ্টি প্ৰুফ হিচাপে আপোনাৰ আইডেণ্টি প্ৰুফৰ কিবা ডকুমেণ্ট এটা দিব, পান কাৰ্ড বা ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড, যিকোনো কিবা এটা আপুনি দি দিব বন্ধুসকল। তাৰপিছত বন্ধুসকল, আপোনালোকে এইখন দেখা পাইছে তললৈ স্ক্ৰল ডাউন কৰিব, ছিগনেচাৰৰ এপ্লিকেট বন্ধুসকল, ছিগনেচাৰটো আপোনালোকে কৰি দিব। তাৰপিছত নেমটো লিখি দিব। তাৰপিছত প্লেচ আপোনাৰ ঠাইখনৰ নাম লিখিব, ইয়াতে ডেটটো লিখিব। তাৰপিছত বন্ধুসকল, আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব, ইয়াতে দেখিছে ছিগনেচাৰ। আপোনালোকে যিটো APDCL বন্ধুসকল, আপোনালোকৰ যিটো APDCLৰ কাৰ্যালয় আছে, যিটো আপোনালোকে ইলেক্ট্ৰিচিটি বিল য'তে দিয়ে আপোনালোকৰ যিটো আপোনালোকৰ কাৰ্যালয়, সেই অফিচটোত আপোনালোকে সেই তাতে তেখেতৰ যি
যিজন অথৰিটি আছে তেওঁ চিল কৰিব আৰু তেওঁ এটা চাইন কৰি দিব। বন্ধুসকল কৰি দিয়াৰ পিছত বন্ধুসকল আপোনালোকে এই ফৰ্মখন ধুনীয়াকৈ সকলো ডকুমেণ্টৰ সহ আপুনি যিটো আপোনাৰ পাৱাৰ ডিপাৰ্টমেণ্ট আছে বন্ধুসকল, আপোনাৰ যিটো ইলেক্ট্ৰিচিটি বিল আপোনাৰ য'ৰ পৰা আহে আপোনালোকে বিল য'ত দিয়ে আপোনালোকে যিটো APDCLৰ যিটো মেইন কাৰ্যালয় আপোনালোকৰ ডিষ্ট্ৰিক্টত বা আপোনাৰ মৌজাত আছে আপুনি তাতে এই ফৰ্মখন জমা কৰিব লাগিব। বন্ধুসকল এই ফৰ্মখনৰ লগত আপোনাৰ কি ডকুমেণ্ট দিব লাগে মই ক'লোৱে, ইয়াতে তলত আছে দেখা পাই আছে, আপোনালোকে চাই ল'ব। আৰু বন্ধুসকল আপোনালোকে এই ফৰ্মখন এতিয়া কেনেদৰে ডাউনলোড কৰিব পাৰিব বা আপোনালোকে ক'ত পাব মই কৈ দিছোঁ, আপোনালোকে ভিডিঅ'টো চাই লওক আৰু আপোনালোকে এই ফৰ্মখন তেনেদৰে ডাউনলোড কৰি ল'ব। ডাউনলোড কৰাৰ পাছত আপোনালোকে এই ফৰ্মখন প্ৰিণ্টত গৈ পেলাই প্ৰিণ্ট আউট কৰি তাৰপিছত আপোনালোকে ফৰ্মখন শুদ্ধকৈ আপোনাৰ কলম এটাই এটা প্ৰিণ্টে ফিল আপ কৰি আপুনি জমা কৰিব লাগিব। বন্ধুসকল আপোনালোকে এইখন এতিয়া কেনেদৰে ডাউনলোড কৰিব মই দেখাই দিছোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক। বন্ধুসকল আপোনালোকে ইয়াত দেখা পাই আছে যে পাছপোৰ্ট চাইজৰ একপি ফটো লাগিব, যিজনৰ নামতে আপোনালোকে এপ্লাই কৰিব কেণ্ডিডেটগৰাকী বা সেই যিগৰাকী এপ্লিকেট আছে বন্ধুসকল তেওঁ একপি পাছপোৰ্ট চাইজৰ ফটো লাগিব আৰু তেওঁ পাছপোৰ্ট চাইজৰ ফটোকপিৰ ওপৰত এটা চিগনেচাৰ কৰিব লাগিব। বন্ধুসকল ইয়াতে দেখা পাই আছে বন্ধুসকল আপোনালোকে ডাউনলোড দেখা পাই আছে, আপোনালোকে ইয়াতে এই পেজটোলৈ আহিব লাগিব। এই পেজটোলৈ আহিবলৈ হ'লে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, সেই লিংকটোত ক্লিক কৰি দিব। এই পেজটোলৈ আপোনালোকে মই তাত দি থোৱা আছে ফৰ্ম ডাউনলোড বুলি, আপোনালোকে সেই লিংকটোত ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে এই পেজটোলৈ গুচি আহিব। এই পেজটোলৈ অহাৰ লগে লগে আপোনালোকে ইয়াত কেইবাখনো ফৰ্ম দেখা পাইছে, দেখিছেনে বন্ধুসকল? আপোনালোকে ইয়াত আহিছে ফৰ্ম A5 বন্ধুসকল, তাৰপিছত আকৌ ফৰ্ম A1, এনেদৰে কেইবাখনো ফৰ্ম ইয়াতে আপোনালোকে দেখা পাইছে। যিখন আপোনালোকে ফৰ্ম A1 এই A1খন ডাউনলোড কৰিব লাগিব। ফৰ্ম A1খন ডাউনলোড কৰিবলৈ হ'লে বন্ধুসকল আপোনালোকে ইয়াতে দেখা পাইছে ডাউনলোড ফৰ্ম A1ৰ পোনে দেখাইছে ইয়াতে এইটো PDF হয় বন্ধুসকল। আপোনালোকে এই PDF অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে বন্ধুসকল আপোনালোকৰ সন্মুখত এনেদৰে ওলাই যাব। এনেদৰে ওলাই যোৱাৰ লগে লগে আপোনালোকে ইয়াতে দেখিছে ডাউনলোড অপশ্যন বন্ধুসকল, আপোনালোকে এই ডাউনলোড অপশ্যনত চিম্পলি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে বন্ধুসকল আপোনালোকৰ সন্মুখত এই ফৰ্মখন ডাউনলোড হ'বলৈ আৰম্ভ কৰি দিব। বন্ধুসকল তেনেদৰে আপোনালোকে এই ফৰ্মখন ডাউনলোড কৰিব পাৰিব আৰু আপোনালোকে এনেদৰে মই দেখুওৱাৰ ধৰণে সম্পূৰ্ণ প্ৰচেছটোৰ জৰিয়তে আপোনালোকে ফিল আপ কৰি সকলো ডকুমেণ্টৰ সহ আপোনাৰ যিটো APDCL যিটো আপোনাৰ পাৱাৰ ডিষ্ট্ৰিবিউশ্যন লিমিটেড আছে আপোনালোকৰ তাতে আপোনালোকে ফৰ্মখন গৈ জমা কৰিব। বন্ধুসকল এইখিনিয়ে আছিলে আপোনালোকৰ ইনফৰমেশ্যন। তেতিয়া আপোনালোকে তাত জমা কৰাৰ লগে লগে আপোনালোকে যি চৰকাৰ ফালৰ পৰা চ'লাৰ দিছে বন্ধুসকল, সেই চ'লাৰ ছিষ্টেমটো আপোনাৰ ঘৰত লাভ কৰিবলৈ সক্ষম হ'ব। বন্ধুসকল আপোনালোকে কিন্তু সম্পূৰ্ণ বিনামূলীয়াকৈ সেই চ'লাৰ ছিষ্টেম লাভ নকৰে। যদি আপোনাৰ সেই চ'লাৰখনৰ দাম 25,000 হয় তেতিয়াহ'লে তাৰে আপোনালোকে 15,000 দিব লাগিব। 10,000 চৰকাৰৰ ফালৰ পৰা আপোনালোকক ছাবচিডি হিচাপে দিব বন্ধুসকল। সেই 10,000 টকা আপুনি দিব নালাগে, আপুনি 15,000 দিলেই হ'ব। তেনেদৰে আপোনালোকে 60% দিব লাগিব আৰু চৰকাৰৰ ফালৰ পৰা 40% দিব। যদি আপুনি 10,000 টকীয়া এখন ল'ব বিচাৰে তেতিয়াহ'লে তেওঁলোকৰ ফালৰ পৰা 40% দিব, আপোনাক 60% আপোনাৰ নিজাববীয়াকৈ কিন্তু টকা দিব লাগিব। বন্ধু সম্পূৰ্ণ বিনামূলীয়াকৈ আপোনালোকে কিন্তু এই চ'লাৰখন লাভ কৰিবলৈ সক্ষম নহয়। আপুনিও 60% টকা দিব লাগিব, 40% টকা চৰকাৰে দিব, মানে 40% টকা আপুনি দিব নালাগে, আপোনাক ৰেহাই পাব, আপুনি 60% দিলেই হ'ব। বন্ধুসকল এইখিনি আছিলে ইনফৰমেশ্যন, আপোনালোকক এইখিনি দিবলৈ যত্ন কৰিলোঁ, কিয়নো এইকেইদিন কাৰেণ্টৰ কথাটো সকলোৱে গমেই পাইছে, কাৰেণ্টটো কাটি থাকে। সেয়েহে আপোনালোকে যদি এই চ'লাৰ ছিষ্টেমখন ঘৰত কৰিলে আপোনালোকৰ বহুতো সুবিধা হ'ব। সেইবাবে আমি এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলো বন্ধু বান্ধৱীলৈ আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। বন্ধুসকল আমাৰ চেনেলটো যদি আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। বন্ধুসকল আজিলৈ আহিছোঁ পুনৰ লগ পোৱাৰ আশাৰে। থেংক ইউ।